আজি আপোনালোকলৈ লৈ আহিছোঁ মই এটা নতুন ৰেচিপিটো মই একদম নিৰামিষ ৰেচিপি বনাম। আজি পনীৰ দি মই ৰেচিপি বনাম। এনেকৈ মই কাজু লৈছোঁ, কাজুখিনি মই সিজাই লৈছোঁ অকণমান। ইয়াত মই 3-4 চামুচ কাজু লৈ লৈছোঁ। এফালে মই লৈছোঁ এনেকৈ পনীৰ মই এনেকুৱা হিচাপত কাটি লৈছোঁ। আপোনালোকৰ মন পচন্দ মতে আপোনালোকে কাটিব। আৰু এফালে লৈছোঁ মই দৈ। আজি মই দৈ দি আজি নিৰামিষ এটা চব্জি আপোনালোকক ধুনীয়াকৈ বনাই দেখুৱাম। পনীৰ আপোনালোকে নিৰামিষৰ দিনত এনেকৈ খাব পাৰিব। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব। আহকচোন মই ৰেচিপিটো কেনেকৈ বনাইছোঁ আপোনালোকৰ লগত সকলোখিনি শ্বেয়াৰ কৰোঁ। এতিয়া মই প্ৰথমে এটা মছলা বনাই ল'বৰ কাৰণে মই এনেকৈ চৰিয়া লৈ লৈছোঁ। এটা চৰিয়াত মই লৈ আছোঁ এনেকৈ তেল দিছোঁ, এনেকৈ হালধি পাউডাৰ 1 চামুচ দিছোঁ, এনেকৈ ধনিয়া পাউডাৰ 1 চামুচ, জিৰা পাউডাৰ, নিমখ, কাশ্মীৰী ৰেড চিলি পাউডাৰ, মেথি পাত। এতিয়া মই এইখিনি ভালকৈ মিক্স কৰি ল'ম। এতিয়া মই এই মছলাখিনিত এই পনীৰখিনি মই এতিয়া দি দিম। এনেকৈ দি মই এইখিনি ধুনীয়াকৈ মিলাই ল'ম গোটেইখিনি ইয়াৰ লগত, পনীৰখিনিৰ লগত মছলাখিনি। এতিয়া গোটেইখিনি মই মিক্স কৰি ল'ম। একদম খুব ভাল এটা চিম্পুল ৰেচিপি আপোনালোকৰ লগত মই আজি শ্বেয়াৰ কৰিছোঁ। আপোনালোকে এনেকৈ চাব আৰু চাই ঘৰত বনাব, খাই খুব ভাল পাব। নিৰামিষৰ দিনাখন আপোনালোকে এনেকৈ বনাই খাব পাৰিব। এনেকৈ মই ধুনীয়াকৈ মিক্স কৰি ল'লোঁ। এতিয়া মই এইখিনি তেলত ভাজি ল'ম। এনেকৈ মই এতিয়া ভাজিবৰ কাৰণে পেন বহাই লৈছোঁ গেছৰ ওপৰত। এতিয়া মোৰ পেন গৰম হৈ গৈছে, দি আছোঁ মই এনেকৈ তেল মই বেছি নিদিওঁ, কমাই দিম। এতিয়া মই এনেকৈ এটুকুৰ দি মই এইখিনি ভাজি ল'ম। এতিয়া এনেকৈ ভজা মোৰ হৈ গ'ল এইখিনি। এতিয়া মই এইখিনি নমাই ল'ম গেছ বন্ধ কৰি। এতিয়া মই আকৌ এনেকৈ দৈখিনি লৈ লৈছোঁ। দৈখিনি লৈ মই আকৌ এনেকৈ যে মই থৈছিলোঁ কাজুখিনি সিজাই, এই কাজুখিনি মই এনেকৈ মিক্সিত পিচি লৈছোঁ। ধুনীয়া প্লেন হৈ গৈছে, চাওক। এনেকৈ ধুনীয়া প্লেন কৰি ল'ব লাগিব। আৰু এইখিনি মই এতিয়া এই দৈৰ লগত দি লৈছোঁ। দিছোঁ জিৰা, ধনিয়া পাউডাৰ, কাশ্মীৰী ৰেড চিলি পাউডাৰ, হালধি পাউডাৰ। এইখিনি মই এতিয়া ভালকৈ মিক্স কৰি ল'ম। এনেকৈ মই এতিয়া মিক্স কৰি ল'লোঁ। এতিয়া আহক মই চব্জিখিনি বনাই দেখুৱাই আছোঁ। এনেকৈ মই আকৌ কেৰাহী বহাই ল'লোঁ। কেৰাহীত মই দি আছোঁ মিঠাতেল। মই মিঠাতেল দি বনাই দেখুৱাম। তেল গৰম হৈ গৈছে, দিছোঁ জলকীয়া, শুকান জলকীয়া 2টা, আৰু দিছোঁ এনেকৈ জিৰা, আৰু মই ইয়াতে দি আছোঁ এনেকৈ লং 2টা আৰু ইলাচি 2টা, আৰু দিছোঁ মই এনেকৈ জালুক 2টা, আৰু মই এনেকৈ জলকীয়া, কেঁচা জলকীয়া কাটি লৈছিলোঁ, আৰু আদা। এইখিনি মই ইয়াত দি দিছোঁ। মই এইখিনি অকণমান সময় ভাজি ল'ম। কাশ্মীৰী জলকীয়া, হালধি, আৰু অকণমান জিৰা। এইখিনি মই এতিয়া ভালকৈ অকণমান মিক্স কৰি ল'ম। এতিয়া মই এইখিনি দি দিম ইয়াত। এনেকৈ চাওক, মই এইখিনি অকণমান সময় মিক্স কৰি ল'লোঁ, অকণমান ভাজি ল'লোঁ মই। আৰু মই দি আছোঁ এনেকৈ
সোৱাদ অনুসৰি নিমখ দিছোঁ আপোনালোকৰ যিমানখিনি নিমখ পচন্দ দৰকাৰ সেইখিনি আপোনালোকে দিব আৰু দি মই এইখিনি আৰু অকণমান সময় এনেকৈ গৰম কৰি জাল দি ল'ম তৰকাৰীখিনি এনেকৈ চাওক মই এইখিনি অকণমান সময় তৰকাৰীখিনি এনেকৈ উতলাই ল'লোঁ আৰু মই ইয়াত পানী বেছি ব্যৱহাৰ কৰা নাই আপোনালোকে পানী যিমানখিনি আপোনালোকে যদি পাতল খাব বিচাৰে তেতিয়াহ'লে পাতলকৈ পানীখিনি দিব পাৰিব মই অকণমান গ্ৰেভি কৰিছোঁ কাৰণ যিহেতু চাহী পনীৰ বনাই আছোঁ মই আজি আৰু এইখিনি মোৰ হৈ গৈছে এতিয়া মই ইয়াত দি আছোঁ আগত যে মই ভাজি ৰাখিছিলোঁ এই পনীৰখিনি এইখিনি মই ইয়াত দি দিম এতিয়া দেখিছেনে আজি একদম চিম্পুলভাৱে আপোনালোকক একদম সহজ ৰেচিপি এটা বনাই দেখুৱালোঁ ইয়াত কিন্তু মই পিঁয়াজ নহৰু একো ব্যৱহাৰ কৰা নাই আপোনালোকে এনেকৈ বনাই খাব নিৰামিষ যিহেতু যিসকলে নিৰামিষ খায় এনেকৈ বনাই খাব পাৰিব আৰু নিৰামিষটো খায়ে থাকে মানুহে প্ৰায় খাই খুব ভাল লাগিব আপোনালোকে খাব খাই কেনেকৈ পালে মোক জনাব আৰু মোৰ এই ৰেচিপিসমূহ চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে কিন্তু প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব এনেকৈ মই এতিয়া গোটেইখিনি দি ল'লোঁ এতিয়া মই দি আছোঁ এনেকৈ ধনিয়াৰ পাত আৰু দিছোঁ মই এনেকৈ কাশ্মীৰী মেথি পাত এইখিনি মই হাতেদি অকণমান মোহাৰি দিম তেতিয়া মানে ইয়াৰ চেণ্টটো ধুনীয়া হয় আৰু এতিয়া মোৰ এইখিনি তৰকাৰী মোৰ ৰেডি হৈ গ'ল চাহী পনীৰ এইখিনি মই এতিয়া গেছ বন্ধ কৰি নমাই দিম দেখিছেনে দেখিবলৈ কি ধুনীয়া এটা কালাৰ হৈছে আৰু দেখিবলৈ ধুনীয়া হৈছে একদম চিম্পুলভাৱে আপোনালোকক দেখুৱালোঁ এতিয়া মই গেছ বন্ধ কৰি আপোনালোকক নমাই মই দেখুৱাইছোঁ এনেকৈ মই দেখুৱালোঁ আজি আপোনালোকক এনেকৈ মই চিম্পুলভাৱে তৰকাৰীটো যেনেকৈ বনাই দেখুৱালোঁ আপোনালোকে এনেকৈ ঠিক বনাই খাব খাই খুব ভাল পাব আৰু মোৰ এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিছে চাই মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ভাল লাগে এটা প্লিজ তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে এটা ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ইমানতে ধন্যবাদ